তেখেতৰ অভিনয়ৰ ধাৰা গতি কিমান আছিলে কিমান স্পীড আছিলে তেতিয়া অসমৰ ৰাইজে তেখেতক গম পাব একবাৰৰ বাবে আপুনি কেতিয়া তেখেতক লগ পাইছিলে মই সেইবাৰৰ বাবে আজিৰ পৰা 20 দিনমান আগত লগ পাইছিলোঁ তেখেতৰ ঘৰলৈ মই গৈছিলোঁ ঘৰ গৈ আজিৰ পৰা 4 দিনমান আগত 5 দিন আগত গৈছিলোঁ যিনাখন জিএনআৰচিত তেখেতক এডমিট কৰিছিলে সেইনাখন আমি তেখেতৰ ঘৰলৈ গৈছিলোঁ এটা বিশেষ কামত আৰু তেখেতৰ পুত্ৰৰ পৰা গম পালোঁ যে জিএনআৰচিত আছে আৰু জিএনআৰচিৰ পৰা ট্ৰেঞ্চফাৰ কৰি নেম কেয়াৰলৈ আনিম বুলি কৈছিলে আৰু যোৱা পৰহি আমি এটা উৰা বাতৰি পাইছিলোঁ জ্যোতিষ চিত্ৰমত লংকাকাণ্ডৰ প্ৰিমিয়াৰ শ্ব' হৈছে থাকোঁতে শ্ব'ৰ মাজতে এটা খবৰ আহিল যে নিপল দা নাই কিন্তু পিছ মুহূৰ্ততে গম পালোঁ সেইটো আচলতে উৰা বাতৰি আছিলে তেতিয়াও নিপল দা মৃত্যু হোৱা নাছিলে কিন্তু সেই এদিনৰ পিছত আজি পৰহিয়ে আমি সেই খবৰটো পাইছিলোঁ উৰা বাতৰি আৰু তাৰ এদিনৰ পিছতে আজি এই মৰ্মান্তিক খবৰটোৱে আমাক অতিকৈ বহুত সুখ দিলে বহুত দুখ দিলে তাকেতো ডক্টৰ বেজবৰুৱা তেখেতৰ ৰিমেক ছবি আছিলে খুব আশাৰ ছবি আছিলে ডক্টৰ বেজবৰুৱাৰ পৰাই নিপন দা অসমৰ চিনাকি মুখ হৈছিলে ডক্টৰ বেজবৰুৱাত অভিনয় কৰি বম্বেৰ চলচ্চিত্ৰ জগততো খল কৰি তুলিছিলে যে অসমত ডক্টৰ বেজবৰুৱা বুলি এখন ছবি ওলাইছে যিখন ছবিয়ে হিন্দী ছবি হিন্দীৰ